সেই যুৱকজন 4 দিন গছৰ ওপৰত উঠি আছে, একো খোৱা নাই, একো পানী খোৱা নাই। তেওঁ লাষ্ট মিনিটত মানে তেওঁ ভাবিছিল যে তেওঁ নাথাকিব আৰু যাব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱাকালি আমাক এটা ডাঙৰ উপহাৰ দিলে। বানপানীত যিবোৰ মানুহৰ পৰিয়াল হেৰুৱাইছিল আৰু কেইবাজনৰ মৃত্যুও হৈছিল, এইবোৰ মানুহৰ পৰিয়ালৰ মাজত দীপলিনা ডেকা গৈ নিজে কান্দি কান্দি ভাগৰি পৰিল। এইবোৰ মানুহক এতিয়া কোনে সহায় কৰিব আগবঢ়া নাই, কেৱল মাত্ৰ যদি আগবঢ়াইছে দীপলিনা ডেকাই। বন্ধুসকল, আপোনালোক সকলোৱে জনপ্ৰিয় গায়িকা দীপলিনা ডেকাক চিনি পায়। সি এতিয়া নিজে প্লেন কৰিছে যে 100 জনৰ মানুহৰ ঘৰ বনাই দিব সি নিজে। তো চলক আগতে আমি চাই আহো সি কান্দি কান্দি কি কৈ আছে, তাৰপিছত আমি বিস্তাৰিত আলোচনা কৰি আছো ভিডিঅ শেষত। আৰু আপুনি এই চেনেলটোত নতুন হৈ থাকিলে এতিয়া চেনেলটোক সাবস্ক্ৰাইব কৰি ৰাখক। আমি প্ৰায় 15 দিনমান ইয়াতে ঘূৰি ফুৰিছোঁ। বহুত কাহিনী আছে যিবোৰ মানে শুনি পেলাই সাধু কথা যেন লাগে। যদি আমি 10 বছৰ 15 বছৰ পিছত শুনো তেতিয়া মানে আমাৰ এনেকুৱা লাগিব কাহিনী নেকি, সাধু কথা নেকি। কাৰণ কিছুমান মানে ভাবিব নোৱাৰা অবিশ্বাস্য কিছুমান কাহিনী শুনিছোঁ ইয়াত। এজন মানুহে সেইদিনাখন ক'লে যে ইয়াৰে মানে নৈ কাষৰ গাঁৱৰ হয়। সেই যুৱকজন 4 দিন গছৰ ওপৰত উঠি আছে, একো খোৱা নাই, একো পানী খোৱা নাই। তেওঁ লাষ্ট মিনিটত মানে তেওঁ ভাবিছিল যে তেওঁ নাথাকিব আৰু যাবগৈ, কাৰণ কি পানী লেভেল ইয়াত 13 ফুটলৈকে ওপৰলৈ আহিছিল। গতিকে সেই ক্ষেত্ৰত তেওঁ মানে হাৰ মানিছিল জীৱনৰ পৰা, কিন্তু শেষ মুহূৰ্তত তেওঁ বাৰু ভগৱানৰ আশীৰ্বাদত বাচিলে। গতিকে সেনেকুৱা ঘটনা বহুত আছে। আৰু যিমান বাতৰিয়ে পত্ৰই বা পেপাৰে পত্ৰই দেখিছোঁ বা শুনিছোঁ বা পঢ়িছোঁ, তাতকৈ অধিক বেয়া অৱস্থা তাৰমানে গ্ৰাউণ্ড যিটো ৰিপৰ্ট ইয়াত। সেই ক্ষেত্ৰত আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে বানপানীৰ যিটো পৰিস্থিতি ইয়াত হৈছে সেইটো নেচাৰেল নহয়, সেইটো আননেচাৰেল। সেইটো মানে কেতিয়াও আগত হোৱা নাই, শুনা নাই। এইখিনি মানুহ যিখিনি বানাক্ৰান্ত লোক, তেওঁলোক নেজানেই পানীৰ লগত কেনেকৈ টেকেল কৰিব লাগে, কাৰণ কেতিয়াও পোৱাই নাই তেওঁলোকে জন্মৰ পৰা এতিয়ালৈকে। আইতাগৰাকী কৈছে আমি জন্মৰ পৰা ইয়াত আছোঁ, কেতিয়াও দেখা নাই, শুনা নাই। গতিকে তেওঁলোকে নাজানে পানী আহিলে কি কৰিব লাগে, কাৰণ তেওঁলোক কেতিয়াও প্ৰিপেয়াৰ্ড নহয়, মেণ্টেলিও নহয়, শাৰীৰিকভাৱেও নহয়। কাৰণ আমি দেখিছোঁ বা শুনিছোঁ মাজুলীত পানী হয়, ধেমাজি ফালে পানী হয়, বা লোৱাৰ আছামৰ ফালে পানী হয় কেতিয়াবা। এওঁলোকৰ ওচৰতো পানী কেতিয়াও হোৱা নাই। সেই ক্ষেত্ৰত শিৱসাগৰ বা নাজিৰা সকলো ঠাইত তাৰমানে মানুহখিনিৰ কাৰণে বহুত কষ্টদায়ক হৈছে, মানে সময়টো পাৰ কৰিবলৈ বা বাচিবলৈ, নিজক পানীৰ পৰা বচাবলৈ অধিক কষ্টদায়ক হৈছে। আমি আজি উপস্থিত আছোঁ নাজিৰা সমষ্টিৰ টেঙাখোলা গাঁৱত। আৰু মোৰ লগতে আয়ান ফাউণ্ডেশ্যন, দীপলিনা ডেকা ফাউণ্ডেশ্যন, আয়ান ফাউণ্ডেশ্যন আৰু ৰাজস্থান বেছড NGO এওঁলোক আহিছে আজি বাহিৰৰ পৰা, ট্ৰু হোপ ফাউণ্ডেশ্যন। আমি তিনিও অনুষ্ঠানে মিলি আমি এটা প্ৰজেক্ট হাতত লৈছোঁ। সেইটো হ'ল 100টা পৰিয়ালৰ বাবে 100টা ঘৰ। ক'বলৈ পটককৈ কৈ দিয়া গৈছে, কিন্তু সহজ নহয়। এইটো বহুত দীঘলীয়া প্ৰচেষ্টা, বহুত দীঘলীয়া জাৰ্ণি হ'বলৈ ওলাইছে। আৰু ইতিমধ্যে আমি আজিৰ পৰা প্ৰথম ঘৰখন আৰম্ভ কৰিলোঁ। আৰু ঘৰখন হয়তো বহুতে দেখিছে, এটা যে কুকুৰ বচাবলৈ গৈ শিশু এটাৰ মৃত্যু হৈছিলে, তেওঁৰ মাকে মানে খুব আদৰেৰে মোক কৈছিলে যে আমাৰ ঘৰখন কিবাকৈ হ'লেও ব্যৱস্থা এটা কৰি দিয়া, কাৰণ তেওঁলোকে সকাম পাতিব পৰা নাই। সেইবাবে তাৰমানে কি হ'ল, ইমান কথাটো অন্তৰ চুলে, আমি সকলো বাদ দি তেওঁৰ ঘৰখন এতিয়া মানে আমি পাৰ্মানেণ্ট চলিউশ্যন কৰিব পৰা নাই, কাৰণ কি মাটিবোৰ ঠিক কৰিবলৈ আছে। এতিয়া সকলো পলস সোমাই আছে, ধৰক মাটিবিলাক সোমাই আছে আৰু কেঁচা হৈ আছে মাটিবোৰ। সেইকাৰণে আমি অলৰেডি আমাৰ যিটো কনষ্ট্ৰাকশ্যন হ'ব এইটো কনক্ৰিট কনষ্ট্ৰাকশ্যন হ'ব। গতিকে তেওঁলোকক আমি সেইটো এতিয়া কৰি দিব নাই পৰা, তেওঁলোকক এটা ব্যৱস্থা কৰি দিছোঁ টেম্পৰেৰী, যাতে সকামখন পাতিব পাৰে। গতিকে সেই হিচাপে আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ। আৰু সেইকাৰণে আপোনালোকৰ ৰাইজৰ আৰু ভগৱানৰ আশীৰ্বাদ লাগিব। আৰু এইখিনিতে আৰু এটা কথা কৈ লওঁ যে এই গোটেই প্ৰচেষ্টাটো আমাৰ নহয়, কিয়নো আমি এটা ক্ৰাউড ফাণ্ডিং কৰিছিলোঁ। ক্ৰাউড ফাণ্ডিঙত বিভিন্নজনে বহুত সঁহাৰি জনাইছে, মানে ভাবাই কেতিয়াও কল্পনাও কৰা নাই যে মানুহে ইমান হেল্প কৰিব। গতিকে এটা বহুত ডাঙৰ দায়িত্ব। সেইকাৰণে সকলো বাদ দি মানে মই ইয়াতেই থাকি লৈছোঁ এতিয়া। থাকি মেলি মই ভাবোঁ যে ভগৱানৰ আশীৰ্বাদত কৰিব পাৰিম, চেষ্টা কৰিছোঁ, আৰম্ভ কৰিছোঁ। আৰু প্ৰজেক্টটো বহুত ডাঙৰ, মিছনটো বহুত ডাঙৰ। হয়তো ডিফিকাল্টিছ বা প্ৰব্লেমছো থাকিব, অসুবিধাও থাকিব তাৰে মাজতে, কিন্তু কৰি দেখুৱাবলৈ চেষ্টা কৰিম। গৰমটো বেছি, কিন্তু পটককৈ যেতিয়া ভাবি দিওঁ যে ইমান কষ্ট হৈছে, গৰম উঠিছে, তেতিয়া আকৌ নেক্সট মমেণ্টত অনুভৱ কৰোঁ তেওঁলোকতো এনেকৈয়ে আছে, তেওঁলোকৰ কষ্টৰ তুলনাত আমাৰ কিবা আছে জানো, একোতো নাই মিনিং। তেতিয়া আকৌ সাহস পাওঁ তাৰমানে। সেই তেনেকৈ চলি আছোঁ। আৰু মই বুলি নহয়, আমাৰ বৃহৎ টীম আছে
গোটেই ল'ৰা ছোৱালী একদম সৰু সৰু 21 বছৰীয়া 20 বছৰীয়া সকলো চব কাম বাদ দি আমাৰ লগত লাগি আছে আপোনালোকেও দৌৰিয়ে আছে দেখিছোঁ যে আমি মাত্ৰ 24 ঘণ্টাৰ ভিতৰত 4 ঘণ্টা শুই আছোঁ আমাৰ হোৱাটো ডাঙৰ কথা নহয় তেওঁলোকেতো 17 দিন 19 দিন জাগ্ৰত হৈ আছে গতিকে আমি যে 4 ঘণ্টা শুব পাইছোঁ এইটোৱে বহুত কথা সেইটো কাৰণে আমি দিন ৰাতি কাম কৰিছোঁ আৰু তেওঁলোকক 18টা ঘৰ 5 দিনত সম্পূৰ্ণ কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ কিন্তু নোৱাৰিলোঁ প্ৰতিকূল বতৰৰ বাবে বৰষুণ চৰষুণ দিলেতো সেইকাৰণে আমি মানে আজি 17টা এইটো 17 নম্বৰখন ঘৰ কাম কৰি আছোঁ কাইলৈ কমপ্লিট কৰি দিম আৰু গোটেইখিনি ক্লাছটো ধাৰাই নাই বেলেগ কাইলৈ 18টা হৈ যাব কাইলৈ 18টা হৈ যাব আৰু প্ৰত্যেকজন মুখতে আজি এটা হাঁহি বিৰিঙিছে হাঁহি এটা কাৰণে বিৰিঙিছে যে তেওঁলোকে বেছি আশা কৰা নাই দুকঠলীয়া এটা ঘৰ পালে যথেষ্ট পালৰ তলত শুই থকাতকৈ এটা দুকঠলীয়া ঘৰ যদি দি দিওঁ কেৱল ঘৰে বনোৱা নহয় দেই এখন ঘৰ বনাই দিলে নহ'ব তেওঁলোকৰতো বিচনা নাই তেওঁলোকৰ একোৱেই নাই আনলা চানলা একোৱেই নাই লাইটৰ ব্যৱস্থা কৰিব লগা হৈছে বিচনা আনিছোঁ আনলা আনিছোঁ যাতে শুব পাৰে আপুনি যদি এতিয়া দেখায়গৈ কেঁচুৱা ল'ৰা ছোৱালী আজি দৰ্জা নলগাকৈ শুই থৈছে আমি দৰ্জা লগাবলৈ বাকী আছেই ফেন আনিছোঁ ফেন লগাই দিছোঁ সেইবিলাকো ব্যৱস্থা কৰিব লাগিব মোৰ দায়িত্ব এই গাঁওখন সজাই থৈ যোৱা আৰু এইখন প্ৰথমখন জুবিন নগৰ হ'ব মই এইখনৰ গাঁৱৰ নাম নাছিলে 2 নং ৱাৰ্ড বুলি আছিলে আৰু শান্তিবন স্মশান বুলিয়ে জানে স্মশানৰ নামত নহয় জুবিনদাৰ নামত প্ৰতিখন গাঁও হ'ব এখন 18টা ঘৰ বনাই পেলাই এখন জুবিন নগৰ কৰি থৈ যাম তেনেকৈ গৈ থাকিম আৰু এখন নেক্সট লৈছোঁ 25টা ঘৰ আছে চুমানি পথাৰ বুলি কয় অলৰেডি মই এজন মোৰ ভাইটিয়ে কামত লাগি আছে পৱনে কৰি আছে আমি আজি টিং চিং পেলালোগৈ সোমবাৰৰ পৰা তাত লাগিমগৈ মানে চাওক এতিয়া আমি সাহায্য দি লাভ নাই সাহায্য আপুনি থ'বলৈ জেগা নাই নহয় তেওঁলোকে আপুনি আজি 1 বেগ চাউল লৈ আহক তেওঁলোকে নলওঁ বুলি ক'ব নালাগে বুলি ক'ব ক'ত থ'ব তেওঁলোকে কাপোৰো তেওঁলোকৰ এভেইলেবল এতিয়া দৰকাৰ ঘৰ প্ৰেগনেণ্ট মহিলা আছে সৰু বাচ্চা আছে ক'ত থাকিব সেই তেওঁলোকৰ সেই দুখবিলাক দেখি দেখি আজি আমাৰ টোপনি নাইকিয়া হৈছে নাইকিয়া হোৱাৰ কাৰণে এই ৰাতি ইমান পৰলৈকে কাম কৰি থাকোঁ ভোকো নাইকিয়া হৈ গৈছে ইয়াতে থাকিছোঁ ইয়াতে খাইছোঁ মানুহে ইমানেই খুৱাইছে য'ত কাম কৰিছোঁ তাতে খাইছোঁ তাতে তেনেকৈ খাই মেলি কাম কৰি আছোঁ আৰু সংবাদ মাধ্যমত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ৰাতিখন আপোনালোকে যে আহিছে কষ্ট কৰিছে দেখাবৰ কাৰণে আমাৰ কষ্টবিলাক দেখাইছে মোক নহয় ল'ৰাখিনিক দেখাওক আমাৰ দায়িত্ব এই ল'ৰাখিনিক দেখাওক এই টিমখিনিক দেখাব লাগিব হয় এই কথা সত্য যে মিষ্টাৰ বিটুৰ এটা টিম আছে নিজৰ এটা টিম আছে আমি ভিডিঅ'বিলাকত সকলোৱে দেখিয়ে থাকে কিন্তু কথাটো হ'ল যে মিষ্টাৰ বিটুক ভিডিঅ'বিলাকত দেখা পাই থাকে কিন্তু তাৰ আঁৰত এটা টিম থাকে এই টিমটোৱে তেওঁলোকে কাম কৰে এইটো হৈছে টিমটো ৰামু কৰ্মকাৰ হয় খুব সুন্দৰ এই ৰামু কৰ্মকাৰে দেখিছে আপুনি নিশাৰ ভাগতো কাম কৰি গৈ আছে আপোনাৰ নামটো মোৰ নামটো চানু ভূমিজ এই ৰামু কৰ্মকাৰ এওঁলোকক কিন্তু আপুনি চেলুট জনাব লাগিব এওঁলোক হৈছে একোগৰাকী মানৱ দৰদী যুৱক এই নিশাৰ ভাগত তেওঁলোকে কাম কৰি গৈছে মই আপোনাক প্ৰায়ে বিতুদাৰ লগত দেখা পাই থাকোঁ আপোনাৰ নামটো অকণমান জানিম মোৰ নাম মুন সোণোৱাল আপোনাৰ ঘৰ মোৰ ঘৰ তিতাবৰ বৰহিলা ইয়াত কিমান দিন হ'ল এতিয়া কাম কৰি থকা আজি আপোনাৰ 5 দিন 6 দিন আছে মানুহৰ বাবেই কৰি থকা হয় ইয়াক মই এনেকুৱা ধৰণে সজাইছোঁ ই মানে কেমেৰামেনে নহয় ই অল ৰাউণ্ডাৰ কেলৈ অল ৰাউণ্ডাৰ কৰিছোঁ আমাৰ গাড়ীখনৰ কেপাচিটিটো 10জন ধৰি লওক 8জন 10জন হয় কিন্তু মোৰ কেমেৰামেনো মানে চব কাম কৰিব লাগিব ই পকা ঘৰ বনালে প্লাষ্টাৰো কৰে এতিয়া বাঁহৰ কামত লাগিছে ই গোটেই টিমটোৰ মেনেজাৰ ই কেমেৰামেন মেনেজাৰ বাঁহৰ মিস্ত্ৰী কাঠৰ মিস্ত্ৰী পকা মিস্ত্ৰী চব মানে কেমেৰামেন বুলি এটিটিউড নাই মানে পুৰা চব কাম কৰিব লাগিব মাল্টি স্কিল আজিকালি হ'বই লাগিব মাল্টি স্কিল যুদ্ধ কৰিব লাগিব এতিয়া যিকেইটা মিস্ত্ৰী আছে সিহঁতি পকা কামো কৰিব কাঠৰ কামো কৰিব বাঁহৰ কামো কৰিব চব কাম কৰে মানে কামৰ মানে এটা টিমতে মানে 3-4টা কাম কৰা মানুহ এটা লগতে থাকে আৰু সেইটো কাৰণে এই টিমটো মই বনাইছোঁ তেনেকৈ আমিতো আগত পকা ঘৰ বনাই আছিলোঁ আৰু এতিয়াতো কেঁচা ঘৰ বনাইছোঁ কেঁচা ঘৰটো পটাপট বনাই আছোঁ সেইকাৰণে আৰু নেক্সট যেতিয়া আমি এইখিনি এখন কাম কমপ্লিট কৰিম তেতিয়া য'ত নেকি অকল মাতৃ আছে সৰু ল'ৰা ছোৱালী আছে তেওঁলোকৰ সেই পকা ঘৰ সাজিম আমি এইটোতো আমি শিৱসাগৰত কিমান মাহ হয় নাজানোৱেই বাকী আৰু ভগৱানে জানে সুস্থ কৰি ৰাখিলে হয় গোটেই টিমটো মই বেমাৰ পৰিলেও একো নাই কিন্তু সিহঁতি যদি অসুস্থ হৈ যায় তেতিয়া দিগদাৰী হ'ব পাৰে আৰু আপোনাক আশীৰ্বাদ দিছোঁ সকলোৱে ভাল হ'ব আৰু এইসকল মানুহ দেখিছে নাই ৰাতিলৈকে মোৰ লগত থাকে তেওঁলোকে এতিয়া সেই চাহ তাহ লৈ আনিছে ৰাতি খুৱাবলৈ আহিছে চাহ তাহ লৈ আনিছে এয়া গাঁৱৰ মানুহ সেই গামোচা হাতত লৈ আছে গামোচা মানে ঘৰ চাগে বনাই শেষ হ'লে মোৰ গাড়ী ভৰ্তি হৈ যাব এয়াই হ'ল শিৱসাগৰবাসী বা উজনি অসমবাসীৰ মৰম তেওঁলোকৰ ঘৰতো বানপানী সোমাইছে কিন্তু তেওঁলোকে চাহ বনাই আনি ঘৰত খুৱাইছে সেইটো বহুত ইম্পৰ্টেণ্ট মই নিজকে ইয়াত নিজে হিৰোগিৰি কৰি লাভ নাই বোলে ওৱান মেন আৰ্মি ইয়াত নচলিব থেংক ইউ কেমেৰা আগতে পিন্ধাইছে মানে মানুহৰ প্ৰতি থকা ভাল পোৱা মিষ্টাৰ বিটুৰ প্ৰতি থকা ভাল পোৱা এই নিশাৰ ভাগতো এই মানুহ কেইগৰাকী তেওঁলোকে ওলাই আহিছে কি কাৰণে ওলাইছে হাতত অলপ চাহ লৈ তেওঁলোকে ওলাই আহিছে বেলেগ একো দিব নোৱাৰিলেও তেওঁলোকে চাহ কাপ লৈ আহিছে অন্ততঃ এই মানুহজনক এই যিটো টিম এই টিমটোক তেওঁলোকে সাহস দিবলৈ আহিছে এয়াই হৈছে কিন্তু প্ৰকৃততে মানুহে মানুহৰ বাবে কিবা এটা কৈ সেইটোৱে ওৱান মেন আৰ্মি হৈ কাম নাই ইয়াত এতিয়া আমি কেমেৰাটো লৈ যদি অকল নিজকে হিৰো সাজোঁ তেতিয়াহ'লে জিৰ' হৈ যাবলৈ বেছি সময় নালাগিব
ইয়াত এতিয়া টিম ৱৰ্ক কৰিব লাগিব। ইয়াত গাঁৱৰ ল'ৰা আছে, এতিয়া 5টামান ল'ৰা আছে, সিহঁতক বিভিন্ন বিভাগত দায়িত্ব দিছে। শৰৎ বুলি এটা ল'ৰা আছে, তাক খাদ্য তালিকাখন বনাব লাগিব যে কোনে কোনে ভাত দিব। তাৰপিছত এটা আছে আমাৰ পদুম বুলি ল'ৰা আছে, ৰাতি 3টালৈকে থাকিবই লাগিব, কাৰণ আমাৰ মানুহকেইটাক ৰুমে ৰুমে থৈ আহিব লাগিব মানুহৰ ঘৰত, আমি মানুহ ঘৰত পাহৰি থাকোঁ। তাৰপিছত এটা আছে আমাৰ বিশাল দে বুলি এটা ল'ৰা আছে, সি কমিউনিকেশ্যনত থাকে, যিকোনো ধৰণৰ ইনফৰ্মেশ্যন কিবা কিবি তেনেকুৱা ধৰণে থাকে। তাৰপৰা জলি আছে, জলি বুলি এজনী ইনফ্লুৱেঞ্চাৰ আছে, তাই মানুহৰ লগত কণ্টেক্টত থাকে, ক'ত ক'ত গাঁৱত কিবা কিবি হৈছে সেইবিলাকত থাকে। তাৰপিছত আমাৰ আৰু আছে, আৰু নাম কি আছিলে আমাৰ ধনৰাজ বুলি এটা ল'ৰা আছে, শুভজিত আছে, সেইবিলাকৰ এটা এটা টিম বনাই দিছোঁ। মানে মই কৈছোঁ ওৱান মেন আৰ্মি হৈ কাম নাই, আৰু য'ত যুদ্ধ কৰিম তাত যুদ্ধক্ষেত্ৰখন বনাবই লাগিব, তাত বিভিন্ন ধৰণৰ মানে টিম লাগিব। ওৱান মেন আৰ্মি হৈ কাম নকৰিব, স্পষ্ট কথা। আপুনিয়ে হিৰো হ'বলৈ নাযাব, নহ'লে বা এনেকুৱা কাম কৰিবলৈ গ'লে জিৰ' হৈ যাবলৈ বেছি সময় নালাগিব। তো যিয়ে নহওক বন্ধুসকল, আপোনালোকে ভিডিঅ'টো শেষ চোৱাৰ পিছত আচলতে বুজি পালে যে দীপলিনা ডেকাই কিদৰে সহায় কৰিব বিচাৰিছে এই মানুহবোৰক, বান আক্ৰান্ত মানুহবোৰক কিদৰে সহায় কৰিব দীপলিনা ডেকাই, আৰু তেখেত কিদৰে প্লেনিং কৰিছে 100জন মানুহৰ ঘৰ বনাবৰ বাবে। তো যিয়ে নহওক বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ পিছত আপোনালোকৰ অতি মূল্যৱান মন্তব্যটো কি এইটো কমেণ্ট বক্সত জনোৱা, আৰু লগতে ভিডিঅ'টো ভাল লাগিলে এটা লাইক মাৰি চেনেলটো ছাবস্ক্ৰাইব মাৰি অৱশ্যই ভিডিঅ'টোক এটা শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।